বিতৰ্কই লগ নেৰে অভিনেত্ৰী শ্যামন্তিকা শৰ্মাক ভাই বুৱাৰীক অত্যাচাৰ কৰাৰ বিতৰ্ক শেষ হোৱাৰ পিছতে এটা নতুনকৈ বিবাহ বিচ্ছেদৰ বিতৰ্কত সোমাই পৰিছে অভিনেত্ৰীগৰাকী আমি সকলো দেখুৱাই আছো আপোনালোকৰ মৰমৰ চেনেল ঋষি এণ্ড আৱনীৰ এই নতুন ভিডিওটো গতিকে বন্ধু বান্ধৱীসকল ভিডিওটো অকণমান স্কিপ নকৰি শেষলৈকে চাই থাকিব আৰু যিসকল আমাৰ চেনেলত নতুনকৈ আছে তেওঁলোকে যেন চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰে আৰু আমাৰ ভিডিওটো চাই যদি ভাল পায় লাইক আৰু শেয়াৰ কৰি দিব তেন্তে আহক আমি পুনৰবাৰ যাত্ৰা কৰো খবৰৰ পৃথিৱীলৈ সোশ্যাল মিডিয়াত বিভিন্ন সময়ত বিভিন্ন বিতৰ্কত সোমাই পৰা অভিনেত্ৰীগৰাকী জীৱনলৈ এবাৰ আহিল এটা নতুন বিতৰ্ক আৰু সেইটো হৈছে তেওঁৰ বিবাহ বিচ্ছেদৰ বিতৰ্ক প্ৰায় 2 বছৰমান আগতে কলিকতাৰ যুৱক কেটেং সুপ্ৰতিমৰ সৈতে বিবাহপাশত আবদ্ধ হোৱা শ্যামন্তিকা শৰ্মাই বিয়াৰ পিছতে তেওঁৰ স্বামীৰ লগত বিভিন্ন ধৰণৰ ফটো সোশ্যাল মিডিয়াত আপলোড কৰিছিল কিন্তু সদ্যহতে দেখা গৈছে তেওঁ সেই আটাইবোৰ ভিডিঅ' ফটো সোশ্যাল মিডিয়াৰ পৰা ডিলিট কৰিছে গতিকে এটো এটা ডাঙৰ প্ৰশ্ন হৈ গৈছে যে অভিনেত্ৰী গৰাকী বিবাহ বিচ্ছেদ হৈছে নেকি অৱশ্যে এটো বৰ্তমান সোশ্যাল মিডিয়া ট্ৰেণ্ডত থকা এটা অনুমানহে এতিয়ালৈকে আমাৰ হাতত সঠিক খবৰ আহি পৰা নাই যেতিয়া খবৰটো আমি গম পাম আপোনালোকৰ মাজলৈ লগে লগে লৈ আহিম বন্ধু বান্ধৱীসকল আজিৰ ভিডিওটো ইমানতে অন্ত পৰিল অতি সোনকালে নতুন নতুন খবৰতে আপোনালোকৰ মাজলৈ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে বাই বাই